ৰঙিয়াৰ লাচিত বিষ্ণুপুৰত পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি সংঘটিত হৈছে। লাচিত বিষ্ণুপুৰৰ ভেচেলিপাৰা বাসুদেৱ সত্ৰলৈ যোৱা পথ নিৰ্মাণত ব্যাপক দুৰ্নীতিৰ অভিযোগ ৰাইজৰ। পি এ এণ্টাৰপ্ৰাইজ নামৰ ঠিকাধাৰী প্ৰতিষ্ঠানটোৱে অতি নিম্ন মানদণ্ডৰ সা সামগ্ৰীৰে নিৰ্মাণ কৰা তীব্ৰ ক্ষোভ ৰাইজৰ। পথ নিৰ্মাণত ব্যাপক দুৰ্নীতিৰ অভিযোগ তুলি ৰাইজৰ ধৰ্ণা। বিজেপি চৰকাৰ হাই হাই, ৰঙিয়া গড়কাপ্তানী বিভাগ হাই হাই, পথ নিৰ্মাণত দুৰ্নীতি নচলিব, ঠিকাদাৰী প্ৰতিষ্ঠান পি এ এণ্টাৰপ্ৰাইজৰ দুৰ্নীতি নচলিব, নিম্ন মানদণ্ডৰ সা সামগ্ৰীৰে পথ নিৰ্মাণ বন্ধ কৰক আদি শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। উল্লেখ্য যে পি এ এণ্টাৰপ্ৰাইজ নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে এবছৰৰ পূৰ্বে কাম সম্পূৰ্ণ কৰা বুলি ফলকত উল্লেখ কৰিছে যদিও কিন্তু আজি পৰ্যন্ত পথ তথা কালভাৰ্টকেইটা সম্পূৰ্ণ নহ'ল। ঠিকাদাৰৰ কাণ্ড জ্ঞানহীনতাৰ বাবেই নিৰ্মীয়মান উন্মুক্ত কালভাৰ্টকেইটাও দুৰ্ঘটনাত সংঘটিত হৈছে। ৰাইজে অতি শীঘ্ৰে যথোচিত ব্যৱস্থা ল'বলৈ চৰকাৰক দাবী জনায়। ৰঙিয়া গড়কাপ্তানী বিভাগ মোৰ দাবাত, লাচি বিষ্ণুপুৰ গাঁৱৰ পথ নিৰ্মাণৰ দুৰ্নীতি নচলিব, এই এণ্টাৰপ্ৰাইজৰ ঠিকাদাৰৰ দুৰ্নীতি নচলিব, ৰঙিয়া গড়কাপ্তানী বিভাগ মোৰ দাবাত, এই এণ্টাৰপ্ৰাইজ ঠিকাদাৰ মোৰ দাবাত, ৰঙিয়া গড়কাপ্তানী বিভাগ মোৰ দাবাত, ৰঙিয়াত দুৰ্নীতি নচলিব, লাচি বিষ্ণুপুৰ গাঁৱৰ পথটি দুৰ্নীতি নচলিব, ৰঙিয়া গড়কাপ্তানী বিভাগ মোৰ দাবাত, লাচি এই এণ্টাৰপ্ৰাইজৰ দুৰ্নীতি নচলিব, ঠিকাদাৰৰ দুৰ্নীতি নচলিব, ৰঙিয়া গড়কাপ্তানী বিভাগ মোৰ দাবাত। চাওক, ইয়াতে কালভাৰ বনাইছে, কালভাৰ বনাওঁতে তেখেতসকলে ইয়াতে বেৰিকেড দিব লাগে বা কিবা এটা সংকেত দিব লাগে, তেনেধৰণৰ সংকেত একো দিয়া নাই। দ্বিতীয় কথা, যিটো আমি চাবুৱে দিছে, চাবুৱেটো তেখেতসকলক যিজন মহৰী থাকে, তেখেতসকলক আমি লগেই নাপাওঁ, মহৰী থাকে, মহৰীজনক বহুতবাৰ অনুৰোধ কৰিছোঁ যে ভালকৈ বনাই দিয়ক, ইয়াতে গাড়ীখন এক্সিডেণ্ট নহয় বা আমাৰ ই ৰিক্সা আছে এনেধৰণৰ কিবা কানি যায় আছে, বহুত এক্সিডেণ্ট হৈ আছে, কিন্তু তেওঁক কোনো গুৰুত্ব দিয়া নাই বা তেনেকুৱা কোনো সংকেতেই দিয়া নাই। নিদিয়াৰ ফলত যোৱা ৰাতি 7:30 বজাত এইফালৰ পৰা, গোপালপুৰৰ পৰা এইফালে বালিহাটৰ ফালে যোৱা বালিহাটৰ মানুহ এজনে এইফালে আহিছিলে, কোনো সংকেত নাপায়, তেখেতে গম নাপায় যে ইয়াতে কিবা আছে। গাড়ীখন আহি চিধাই গাড়ীখনক কালভাৰটোত খুন্দা মাৰিছে, খুন্দা মৰাৰ ফলত তেখেতৰ মুখৰ হেৰিটো গোটেই নষ্ট হৈ যায় বা গাড়ীখন ভাঙি যায় বুলি ভাবোঁ আমি। কাৰণ তেখেতে যিটো শিল ব্যৱহাৰ কৰিব লাগে, শিলৰ কোনো কোৱালিটিয়ে নাই, একদম মিহি মিহি শিল দিছে, নদীৰ শিল দিছে, আৰু তাত আমি মাটি দেখা পাইছোঁ, মাটিবিলাক আমি আমাৰ ল'ৰাবিলাকে ভিডিঅ' কৰিছে, আজি দুদিন আগতে আগৰ কালভাৰটোত কাম বন্ধ কৰি দিছে বা ইঞ্জিনিয়াৰো বন্ধ কৰিব দিছিল, কিন্তু কোৱালিটি একো মেইনটেইন নকৰি ঠিকাদাৰে গাৰ জোৰত কাম কৰি আছে। গতিকে এদিন জয়ন্তমল্লৰ গাড়ী ইয়াতে এস্কৰ্ট আহিছিল, এস্কৰ্টৰ গাড়ী একদম পথৰ ফালে নামি গৈছে। ৰঙিয়াৰ পৰা শফিকুল আহমেদ, ৰিপৰ্ট, অসম টুডে।